बारे बारे बोले मन उतला फागुनते पथरुआ के कुरी तुते बेली दुबा गधूलिते तुमार खबर कि मोलो फुलार प्रहर कासियलि रदलुमत बारे बारे पड़े मनत उतला फागुनते पथरुआ के कुरी तुते অনামিকা বৰুৱা বৰ ধুনীয়া নাম তোমাৰ নামতনো কি আছে মানুহৰ আচল পৰিচয় নিজৰ ব্যক্তিত্বৰ পৰাহে হয় অনামিকা অৰুণিমা অনন্যা এইবোৰ কেৱল মাতিবৰ বাবেহে মোক বাটত লগ পোৱাটো তাইৰ কিবা চলনা আছিল নেকি নাই নাই এক ইমান সহজতে বিশ্বাস কৰাটো ভাল কথা নহ'ব তার মনত কি অভিসন্ধি আছে একো কব নোৱাৰি কাৰ বাবে এইবোৰ ইহঁতক ৰুমত দি থৈ আহো প্ৰিয়মৰ অফিচ যাবলৈ সময় হৈছে যে কোনো দৰকাৰ নাই থৈ দিয়া সেইবোৰ কিয় মা তিনিদিনলৈ সিহঁতে লঘোণ দিব লাগিব তিনিদিনৰে লঘোণ কিন্তু কিয় তিনিদিনৰ পাছত পুৰোহিত মাতি সিহঁতক পৰাচিত কৰাব লাগিব তিনিদিন একো নোখোৱাকৈ কেনেকৈ থাকিব সিহঁতে পাৰিব লাগিব পৰাচিত হোৱাটো ইমান সহজ কথা নহয় নিহা সামাজিক অপৰাধ কৰিছে সিহঁতে গতিকে সিহঁতৰ শাস্তিও কঠোৰেই হ'ব একো নোখোৱাকৈ থাকিবলৈ দিয়াটো উচিত হ'ব জানোবা এইকেইদিন সিহঁতক পানীৰ বাহিৰে একো খাবলৈ দিয়া নহ'ব তিনিদিন নাখালে নমৰে নহয় আৰু শুন মই মোৰ আবেগৰ বশৱৰ্তী হৈ বা মনৰ খুব উজাৰিবলৈ এনে সিদ্ধান্ত লোৱা নাই সামাজিক নীতি নিয়ম মানিহে সিহঁতক লঘোণে থাকিবলৈ কৈছো কৈ দিবা সিহঁতক আমার প্রপার্টির কাগজবুর কত আছে কি লাগে তো এটো মো প্রশ্ন উত্তর ন হয় মই তো প্রশ্ন উত্তর দিব নোৱাৰো কিয় না দেখাও তই মোক প্রপার্টির কাগজ খিনি কিহৰ ভয়ত লুকুৱাই ৰাখিছ মই তোক অনুৰোধ কৰিছো দাদা মোক তই কাগজ খিনি চাবলে দে নহলে কিন্তু মই আইনৰ সহায় লব লাগিব বেংকৰ লকাৰ আছে হেখিনি বল আজি লৈ আনুগৈ নোৱাৰো কিয় নোৱাৰো কি আছে সেইখিনি দেউতাৰ মৰমবোৰ আছে মই দেউতাৰ মৰমবোৰ ভাগ হ'ব দিব নোৱাৰো প্ৰীতি তেওঁ কোনোদিনে তেওঁ সম্পত্তিবোৰ ভাগ হৈ যোৱাটো বিচৰা নাছিল আৰু ময়ো তেওঁক কথা দিছিলোঁ যে মই তহঁতক কেতিয়াও মোৰ পৰা আঁতৰ হ'বলৈ নিদিওঁ আৰু আজি আজি তহঁতে মোক তহঁতৰ পৰা আঁতৰাই পেলালি এতিয়া মোৰ বাবে এইবোৰ কথা কোনো মূল্য নাই দাদা মই মূল্য বিচৰাও নাই কিন্তু এটা কথা মই তোক স্পষ্টকৈ কৈ থওঁ তোক যি লাগে মই দিম যিমান লাগে মই দিম কিন্তু দেউতাৰ প্ৰপাৰ্টি কেতিয়াও ভাগ হ'ব নোৱাৰে মনত ৰাখিবি হ'ব দিয়ক তিনিদিন নোখোৱাকৈ থাকিলে মোৰ একো অসুবিধা নহয় কিবা এটা পাবলৈতো কিবা এটা হেৰুৱাবই লাগিব মোৰ কিন্তু আপোনাৰ কাৰণেহে চিন্তা হৈছে মই মাক এবাৰ কথাটো সুধো নেকি নালাগে মই পাৰিম মোৰ অলপো কষ্ট নহয় সমাজৰ নিয়ম যেতিয়া মানিটো চলিবই লাগিব এয়া আমাৰ সাধনা ঘৰখনৰ প্ৰতি আমাৰ দায়িত্ব যাতে কাইলৈ সমাজৰ মানুহে আমাক আঙুলিয়াব নোৱাৰে এইখন এতিয়া মোৰ ঘৰ গতিকে এই ঘৰখনৰ ভালৰ কাৰণে
মই সকলো কষ্ট কৰিম। আহিছো। যিমান সোনকালে পাৰো এই ঘৰখনৰ লগত মই সহজ হ'বই লাগিব। আৰু বেছি দিনলৈ মোৰ প্ৰতিশ্ৰুতিবোৰ আধৰুৱা হৈ থাকিব দিব নোৱাৰো। কিন্তু ফিন্দুৱে তোক প্ৰপাৰ্টিৰ কাগজখিনি দেখুৱাই কিয়? সেইটোৱেতো ডাঙৰ কথা। মই কাগজখিনি চালে বা কি হয়, সিহঁতৰ যেন মধুৰ সম্পৰ্কত বিহে ঢালিম। ৰজা হৰিচন্দ্ৰ যে ভনীয়েক দুজনীক দান দিবলৈ সাঁচি থৈছে চাগে। শুনচোন, তই কিবাকৈ কাগজখিনি উলিয়াব পাৰিবি নেকি? বৰ সহজ কাম নহয়, তথাপিও চেষ্টা এটা কৰি চাব পাৰোঁ। থৈছে ক'ত? বেংকৰ লকাৰত থৈছে। তই যি কৰ কৰ, মুঠতে মোৰ ভাগৰ পৰা সিহঁতক ফুটা কৰি এটাও দিবলৈ নাই। আহা বাইদেউ, সেইবিলাক টেনচন তই নল'বি, মোৰ ওপৰত এৰি দিয়া তই। আচ্ছা, এই সৰুজনীয়ে কিবা চাকৰি পালে নেকি বাৰু? পালে নেকি ক'ৰবাত কোম্পানী এটাত? মই সেইবিলাক একো গম নাপাওঁ। বৌ, অ কোৱা। পানী অলপমান লাগিছিল। দিছোঁ ৰবা, মই পাহৰিয়ে গৈছিলোঁ পানী বটলটো দিবলৈ। কিছুমান কথা ফোন কৰি ক'লেও নিহাৰিকাই দিব পাৰিব। সৰু সৰু কথাতে এনেকৈ ভিতৰলৈ সোমাই নাহিবা। মা, তই পানী বিচাৰিহে আহিছিল? যিয়েই বিচাৰি নাহক, ঘৰখনৰ নীতি নিয়ম ভঙাটো বেয়া পাওঁ মই। হ'ব মা, আজিৰ পৰা এনেকুৱা নহয়। নিহা, তাই গচকি যোৱা ঠাইকণ পানীৰে মহাৰি পেলাবা। তাই মোক কৰা অপমানৰ প্ৰতিটো হিচাপ দিব লাগিব। এইবাৰ এনেকুৱা এটা গেম খেলিম নহয়। প্ৰপাৰ্টিৰ কথাটো বাৰু পাছত কিবা এটা কৰা হ'ব, কিন্তু তাৰ আগতে প্ৰীতিৰ কিবা এটা ব্যৱস্থা মই কৰিব লাগিব। নহ'লে তাইৰ ওপৰত প্ৰতিশোধ লোৱা নহ'ব মোৰ। তাই মোক কৰা অপমানৰ প্ৰতিটো হিচাপ দিব লাগিব। এইবাৰ এনেকুৱা এটা গেম খেলিম নহয়। দুয়োজনী বায়েক ভনীয়েক যে বেদখল হ'বই সেইটো খাটাং। তই পাৰিবি জানো? 100%। ভিন্দুৱে এইবাৰ নিজেই সিহঁতক লাষ্ট মাৰি উলিয়াই দিব লাগিব। এইবাৰ দেখোন তই বেলেগ মাথা মাৰিছ। কিন্তু তাৰ বাবে অকণমান খৰচ হ'ব। হ'ব, খৰচৰ কথা তই চিন্তা কৰিব নালাগে, মই তোৰ কাৰণে থৈয়ে দিছো। ৰ, লৈ আহোঁ। মাৰ অন্তৰখন বেয়া নহয়। সমাজৰ ভয়তে মায়ে অলপ কঠোৰ হ'বলৈ বাধ্য হৈছে। মই তেওঁক কেতিয়াও বেয়া নাপাওঁ, কাৰণ মই তেওঁক ভালদৰে জানো। আমাৰ ভালৰ কাৰণেহে তেখেতে এই সিদ্ধান্ত লৈছে। মই চাগে আপোনাৰ ক্ষমাৰ যোগ্য নহয়। কিয়? মোৰ কাৰণেতো আপোনাৰ ওচৰৰ পৰা প্ৰিয়া আঁতৰ হ'বলগীয়া হ'ল। এখন সুখৰ সংসাৰ ভাঙি থান বান হৈ গ'ল। ইয়াত তোমাৰ কোনো দোষ নাই, যি হৈছে পৰিস্থিতিৰ কাৰণেই হৈছে। আৰু তোমাক লৈ আমাৰ কোনোদিনে কোনো আক্ষেপো নাছিল অনন্যা। আজি মোৰ মনটো বৰ ভাল লাগিছে। তুমি এইখিনি কথা কোৱাৰ কাৰণে এনেকুৱা লাগিছে যেন তুমি অতি সোনকালে আমাৰ ঘৰখন আপোন কৰি ল'ব পাৰিবা। আপোনটো মই কেতিয়াবাতে কৰিলোঁ, কিন্তু সময়ে সেই সুযোগটো দিয়া নাই মোক। ধৈৰ্য ধৰা, অতি সোনকালে সকলোবোৰ
ঠিক হৈ যাব। ইমান দিনে মোৰ বুকুত জ্বলি থকা জুইকুৰাত এতিয়া এই ঘৰখনৰ সুখবোৰ জ্বলিব। যেনেদৰে মই জ্বলি আছিলোঁ সীতাৰ জুইত অমৰ জ্বলি আছিল, ঠিক তেনেদৰে। ঘৰখনৰ অশান্তিবোৰ যিমানে কম কৰিবলৈ চাওঁ সিমানে সদায় বাঢ়িহে আছে। সম্পত্তিৰ চিন্তাই ঝৰ্ণাৰ প্ৰীতিৰ মূৰটো শেষ কৰি পেলাইছে। এনেকুৱা হ'লে এটা সময়ত বৰ ডাঙৰ বিপদ হ'ব। কথাখিনি অন্যান্যহে বুজাব পাৰিব। তাইক কোৱাৰ বাহিৰে আৰু বেলেগ উপায় নাই। ক দাদা, তোৰ খবৰটো শুনি বৰ ভাল লাগিল। এতিয়া সকলোৰে লগত মিলি থাকিবি। কোনোবাই কিবা এটা টানকৈ ক'লেও ওলোটা একো নকবি। আমাৰ ঘৰখনৰ সন্মান এতিয়া তোৰ ওপৰতে নিৰ্ভৰ কৰিছে ভণ্টি। সকলোকে মৰম কৰিবি, আদৰ কৰিবি, লাহে লাহে সকলো ঠিক হৈ যাব। ঠিক আছে দে, তই চিন্তা নকৰিবি। আমাৰ ঘৰখনৰ সন্মানখিনি মই কেতিয়াও তল পৰিবলৈ নিদিওঁ। মই জানো দে। অঁ, তোক কথা এটা ক'বলৈহে ফোন কৰিছিলোঁ। কচোন। তই প্ৰীতিক অকণমান বুজাবিচোন। এইকেইদিনতে সম্পত্তিৰ কাৰণে বৰকৈ লাগি আছে। এতিয়া আকৌ সেইবোৰ আৰম্ভ হ'বলৈ গ'লে ক'ৰ্ট কাছাৰীৰ ঝামেলালৈ তই আকৌ আহিব লগা হ'ব পাৰে। আৰু এইবোৰ কথা তোৰ শহুৰৰ ঘৰখনে গম পালে তোৰ সন্মান ক'ত থাকিব? প্ৰিয়মে এইবোৰ কথা গম পালে কি হ'ব? তই তাক বুজাবি, তাইতো মোৰ কথা নুশুনেই। তই চিন্তা নকৰিবি দাদা, আজিৰ পৰা তাই এইবোৰ কথা নুলিয়ায় আৰু। হ'ব দে, ৰাখ এতিয়া। আছে, মই বাৰু কোনোদিন সম্পত্তিৰ কথা নুলিয়াওঁ। তুমি যে মোক লাষ্ট ৱাৰ্নিং দিলা, তোমাৰ ভনীয়েৰাকো দিবাচোন পাৰিলে। কিয় তাইৰ ওচৰত তুমি নিমাত হৈ যোৱা? মই তোমাক আগতেও বহুতবাৰ কৈছো যে এই কথাটো তুমি মোৰ আগত নুলিয়াবা। কিয় নুলিয়াম? ইয়াত মোৰো অধিকাৰ আছে। নাই তোমাৰ অধিকাৰ। কি কথা ক'বলৈ আহিছা? তোমাৰ দেউতাৰ প্ৰপাৰ্টিৰ ওপৰত মোৰ কিয় অধিকাৰ নাথাকিব? মই কি তেখেতৰ বোৱাৰী নহয়? মনে মনে কিয় আছা? মুখৰে একো নোকোৱা যে। ব'লা, আজিয়ে আমি প্ৰপাৰ্টি কাগজখিনি উলিয়াই আনোগৈ। মুঠতে ইহঁত দুজনী মোৰ চকুৰ আগৰ পৰা আঁতৰ কৰা। ভৱিষ্যতে আৰু কোনোদিন মোৰ আগতে প্ৰপাৰ্টি কাগজ পত্ৰৰ কথা নুলিয়াবা। মই তোমাক লাষ্ট ৱাৰ্নিং দিছো। নিহা, ইমান সহজতে বিশ্বাসত নলবা তাইক। তাই এইখন ঘৰৰ বোৱাৰী মা। সেইবাবে কৈছো, চাবা যাতে সম্বন্ধৰ সুযোগ লৈ তাই এইখন ঘৰত কিবা অঘটন নঘটায়। মোৰ মতেতো তাইৰ লগত তুমি বেছি হলিগলি নকৰাই ভাল। দৰকাৰ নহলে নামাতিবা। মই আপোনাৰ দৰে ইমান কঠোৰ হ'ব নোৱাৰো মা। হ'ব লাগিব, যাতে ভৱিষ্যতে পস্তাব লগা নহয়। শুনা নিহা, এইখন ঘৰৰ তুমি ডাঙৰ বোৱাৰী। তোমাৰ মৰ্যাদা আৰু অধিকাৰ সদায় তাইতকৈ ওপৰত ৰাখিবা। দৰকাৰ হলে টানকৈ ক'বা, কিন্তু মূৰৰ ওপৰত বহুৱাই নল'বা। ঠিক আছে, মই বাৰু কোনোদিন সম্পত্তিৰ কথা নুলিয়াওঁ। তুমি যে মোক লাষ্ট ৱাৰ্নিং দিলা, তোমাৰ ভনীয়েৰাকো দিবাচোন পাৰিলে। কিয় তাইৰ ওচৰত তুমি নিমাত হৈ যোৱা? মোক যেনেকৈ ধমকি দি কথা কোৱা, তাইকো দিবাচোন যেতিয়া তাই সম্পত্তিৰ কথা উলিয়ায়। অযুক্তিকৰ কথা কৈ নাথাকিবা। এতিয়া মইহে অযুক্তিকৰ কথা ক'লো ন? এটা কথা মনত ৰাখিবা সমৰ, মই মনে মনে বহি নাথাকো। মই মোৰ অধিকাৰৰ কাৰণে যুঁজিম। সোনকালে ডাঙৰজনীকো মাতা। সকলো বহিলৈ যি সম্পত্তি ভাগ কৰিব লগা আছে ভাগ ভাগ কৰি পেলোৱা। পাগল হৈছা নেকি তুমি? ইমান দিনে কিহৰ কাৰণে এটা কথাটা লাগি আছা? কিমান জ্বালা যন্ত্ৰণা খোৱাৰ পাছত
শাহুৱেক এটাক সেইখন ঘৰত আঁতৰি লৈছে। তাই মনত কিমান আনন্দ পাইছে এবাৰ ভাবি চাইছা নে তুমি? এতিয়া আকৌ মই তাইক মাতি আনি সম্পত্তি ভাগ বতৰাৰ কথা ক'ব লাগে। তাই তোমাৰ প্ৰীতিৰ দৰে সম্পত্তিৰ লোভীয়া নহয়। এইবোৰ কথা ক'লে তাই মনত পৰা আঘাত পাব, গতিকে অযথা মই তাইক আঘাত দিব নোৱাৰোঁ। তোৰ কথাখিনি বুজি পাইছনে প্ৰীতি মই কি কৈছোঁ? পাইছোঁ। দাদাই আমাক ইমান বছৰে তুলি তালি ডাঙৰ দীঘল কৰিলে, মা দেউতাৰ অভাৱ কোনোদিনাই অনুভৱ কৰিব নিদিলে। সেইজন দাদাৰ লগত আমি কেনেকৈ মাটি বাৰী ভাগ কৰাৰ কথা পাতিব পাৰোঁ প্ৰীতি? বহুত ডাঙৰ ভুল কৰা হ'ব আমাৰ। কিন্তু দাদাইতো, শুন প্ৰীতি, ময়ো এইখন ঘৰত নতুনকৈ বোৱাৰী হৈ আহিছোঁ আৰু আৰম্ভণিতে যদি সম্পত্তিৰ ভাগ বাতৰা কৰাৰ কথা উলিয়াই, তেতিয়াহ'লে নতুন ঘৰখনৰ আগত মোৰ মান সন্মানখিনি ক'ত থাকিব? মোৰ কথা বাৰু বাদ দে, প্ৰিয়মৰ কথা ভাবচোন। তাৰ সন্মুখত আমাৰ ঘৰখনৰ মান সন্মানখিনি থাকিবগৈনে? ঠিক আছে, কিন্তু এনেকৈ আমি আমাৰ অধিকাৰবোৰ এৰি দিব নোৱাৰোঁ বা? মই তোক সেইটো কোৱা নাই প্ৰীতি, বৰ্তমান এইবোৰ চিন্তা তোৰ মনৰ পৰা উলিয়াই দে। মই আছো নহয়, পিছত কিবা কৰিব লাগিলে আমি চিন্তা কৰি ল'ম। ৰাখ এতিয়া আৰু বেছি চিন্তা কৰি নাথাকিবি।